बहुत-बहुत नमस्कार, स्पेशली द यूथ ऑफ लखीमपुर, अपना बहुत बहुत धन्यवाद। इन अ ग्रेट इवनिंग टू ऑल ऑफ यू आर एट अ हैप्पी न्यू ईयर। और आज एने का माने एटा प्रोग्राम अपनी हकल पाती से एक आमी बहुत धन्यवाद। मोक ऑलअप दिन आगत सब भाई भर्ती आइसिले कइसिले कि सर आमी एटा फेयरवेल कोइबो बिसारो अपना, तो মই কলি রই যাও অলপমান হৈ যাব দিয়ে সব তাৰ পিছত কৰিব বাট এক কৰে না সব কৰিম আমি তোমাৰ এটা পক্কা কৰি দিব ভাই তোক তো জানাই এই বাৰ তো পেৰেল ৰেডি কৰি দিছে কেতিয়া তুমি থাকিব নোৱাৰে চলো নিকল হৈ গিয়া নেই বাট দ্যাটস জোকস অ্যাপার্ট মই স্পেশালি বহুত মুড হৈছো আপোনাৰ এই ষ্টেপৰ কাৰণে ইয়াত ইমান বহুজন মানুহ আমাৰ ইয়াত আহিছে সকল মতলব सब लोग हैं प्रत्येक गोटे उम्र मानू हमें सब पड़े छोटे बच्चे से लेके हमारे गार्जियंस तक वृद्ध तक तो ये बहुत धन्यवाद। और विशेष जी आम सौरभ भाई ऑलरेडी बहुत मान बस्तु कैसे माई जर्नी इन पुलिस सर्विस मैं आको कोई आसो बहुत जन मैं घूरी आसे ना सर आपने क्यों उड़ी दी सर आपने क्यों गई आसे आई पी एस लाइक न तो इन तो ये एट दूटा बस्तु आज है जो मैं प्लेटफर्म पाई तो अलग अलग कह दूँ मोर যিমান সৰু ভাইটি আছে ভণ্টি আছে আৰু যোনে বিচাৰি আছে ইউ পি এছ চিৰ কাৰণে তাৰ কাৰণে ক'ব বিচাৰোঁ অলপ স্পেচিয়েলি। প্ৰথম কথা যি মই ক'ব বিচাৰোঁ কি লাইক মইতো কৈ থাকোঁ মই জন্ম লৈছিলোঁ পুলিচ হোৱাৰ কাৰণে এতিয়াওতো ভাবোঁ তেতিয়া ভাবিব তো কি হৈ আছে তেতিয়া যদি পুলিচ তো মই সেইটো কাৰণে সেইটো ক'ব বিচাৰোঁ একদম তো ৰিটায়াৰ্ড তো হ'ম আজি নহ'লে বিশ পঁচিছ বছৰ পিছত হ'ম কিন্তু ৰিটায়াৰ্ড তো হ'ব তো এক না একদিন তো ইউনিফৰ্মটো নমাই দিব তো এইটাতো জীৱনভৰ পৰি যাবলগীয়া মোক যদি ছিক্সটি চাৰ্ভাইভ কৰিলে তাৰ পিছততো আৰু ইউনিফৰ্মটো নমাবই লাগে। বাট প্ৰথম কথা কি যি মোৰ সদায় এইটো মনত আছিলে কি এনেকুৱা এৰি দিয়া নাই ইউ পি এছ চি কোৱালিফাই কৰাৰ পিছত বাৰ বছৰ যিটো বেষ্ট টাইম হয় কাৰো চাৰ্ভিছত মানে আই এছ হওক আই পি এছ হওক যিকোনো চাৰ্ভিছত শুৰুৱাত কাম বাৰ পোন্ধৰ বছৰ যিটো হয় সেইটো একদম মানে ফিল্ড অৰিয়েণ্টেড হয় জোশ অৰিয়েণ্টেড হয় আৰু ইউনো ৰিজাল্ট অৰিয়েণ্টেড হয় তো তাৰ পিছত কামৰ অলপ মেচিউৰিটিটো বাঢ়ি যায় ডেফিনেটলি হয় না কাম যেনেকুৱা আপুনি ছিনিয়ৰ হওক মই আকৌ থাকিলে ডি আই জি হওক আই জি হওক ডি জি হওক ডি জি পি হওক যি হওক তো তেতিয়া কামৰ মেচিউৰিটিটো বাঢ়ে তো বাট মোৰ ভিতৰত এটা বাচ্চা আছে যিটো ডাঙৰ হ'ব নিবিচাৰে তো সেইকাৰণে মই যেতিয়া বুজিছোঁ কি এতিয়া পৰিচয়টো আৰু ডাঙৰ হৈ যাব লাগে মেচিয়ৰ হৈ যাব লাগে তো বাচ্চাটোৰ কি কৰিম তো সেইকাৰণে ভাবিলোঁ নাই অলপ কষ্ট থাকিলে মই সদায় এইটো ভাবোঁ কি যদি জীৱনত কষ্ট আছে আপোনাৰ ইফ ইউ কেন ফিল কি পেইন আছে ইফ ইউ কেন ফিল দৰ্দ হ'ব ৰা হে মতলব আপ জিন্দা হে মৰা হোৱা আদমী কো দৰ্দ নাই হোতা হে তো সেইকাৰণে মই সেইকাৰণে ভাবোঁ কি জীৱনত কমফৰ্ট জোনৰ বাহিৰত কাম থাকিব লাগে জীৱ পাৰিছোঁ মই কেনেকুৱা মানুহ হ'ম মই কি কৰিলে জীৱনত মোৰ পেচন আৰু মোৰ প্ৰফেশ্যন এক নিচিনা হ'ব কি কৰিলে মোৰ জীৱনৰ যে ছেটিছফেকশ্যন জিন্দা থকাৰ ছেটিছফেকশ্যনটো মই জি আছোঁ সেই ছেটিছফেকশ্যনটো মই যদি এনেকৈ জি আছে মানে এনেকৈ জি আছোঁ এনেকুৱা নহয় মানে এটা মিনিংফুল লাইফ আছে তো সেইকাৰণে মই যেতিয়া সৰু টাইমত বুজিছোঁ ভাবিছোঁ আৰু এতিয়াও এইটো বুজি পুলিচিং মই ভাবোঁ কি জীৱনত জি থকা মানে জিন্দা ৰহনে কা এহচাছটো তেতিয়া হ'ব তেতিয়াই হ'ব জিন্দা ৰহনে কা এহচাছ যেতিয়া অলপ কষ্ট ইয়াত তাত হৈ থাকিব যেতিয়া অলপ টান পাম জীৱনত তো সেইকাৰণে ভাবিছোঁ আই পি এছ এজ এ চাৰ্ভিচ পুলিচ চাৰ্ভিচ এজ এ চাৰ্ভিচ এজ এ ছিনিয়ৰ গভৰ্ণমেণ্ট এমপ্লয়ী জীৱন ইনিচিয়েলি আপুনি অলপ আজি টাইম আছে মই কৈ দিম কিয় মানে শুৰু মে জীৱনটো বহুত টান আছিলে বহুত ভাল পাইছোঁ আপুনি বহুজনতো গম নাপায় মই ইনিচিয়েলি মেঘালয়া ছেগমেণ্টত আছিলোঁ তেতিয়া মই পূৰা জীৱনেই গৈছিলে কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপাৰেশ্যনছত তো মই জংগল জংগল থাকিছোঁ ৰাইট ফ্ৰম মাই প্ৰফেশ্যন তো প্ৰফেশ্যন হিচাপত যেতিয়া মই জইন কৰিলোঁ তাত তো অলপ দিন থকাৰ পিছতেই মোক এটা এ কে ফৰ্টি ছেভেন ব্লক পিষ্টল ধৰাই দিয়া হ'ল কল যাওঁ জংগল মে লড়ো তেতিয়া জি এন এল এন আলফা কম্বাইন এইটো এটা বহুত তাত মানে উৎপাত মচাইছিলে যেতিয়া টু থাউজেণ্ড টুৱেল্ভ থাৰ্টিন লৈ ছেভেণ্টিন তাক তো যে মোৰ ফেমিলি মেম্বাৰ্ছ ক'ব যদি আপুনি বিচাৰে কি দিন দিন সপ্তাহ সপ্তাহ জংগলত থাকিছোঁ আৰু যেতিয়া থাকিছোঁ মোৰ ফেমিলি মেম্বাৰ্ছ নাজানে কি ফিৰি আহিব নে নহয় তো মই যেতিয়া মোক পিছে কয় কি কাক সুধিলে কোনো নকয় ক'ত আছে জংগলত ক'ত গৈছে কি আছে জিন্দা বি হে কি নাই পতা নে কিয় চল ৰা তো কৈ থাকে কি যদি মানুহ কোনো বেয়া হৈ গ'লে ছাপোজ মাৰ্টিৰ হৈ গ'ল শ্বহীদ হৈ গ'ল তেতিয়া খবৰটো আহি যাব তো শ্বহীদ হোৱাৰ খবৰ অহা নি মানে মানুহটো জিন্দা আছে এতিয়াও
তো এই ভরসা মানুষ আমার থাকিছে আপনি কম বুঝি পায় কি কি লেভেলত কষ্ট এটা আসলে টাইম বাট তেতিয়া মই নিজক বহুত মন কৈছিল কি এ কিয়া জব কৰা গিয়া আইপিএস বনাতা আইপিএস বুঝিলে মনে হয় না হরু বাচ্চা লোক কিয়া সস্তা খুব আরামৰ জীৱন হ'ব ডাঙৰ ডাঙৰ গাড়ী থাকিব বাংলা থাকিব মজা থাকিব মই দেখিছো কি আইপিএস অহাৰ পিছত মা দেউতাক কোনো আরাম দিব নোৱাৰে মই জংগল জংগল ঘূৰি আছো জেন্দা থাকিম না থাকিম নাজানো তো এইসব যেতিয়া জীবন লৈ আমি আগবাঢ়িছো তেতিয়াতো অলপমান কষ্ট হৈছে বেয়া লাগিছে এ কি কৰি আছো মই কি কৰি আছো বাট পিছত অলপ দিন পিছত আহি আপুনি বহুজন মানুহ বুজি নাপায় না মোক বহুজন মানুহ বুজি নাপায় কি মানুহজন এনেকুৱা কিয় হয় তো এনেকুৱা এই কাৰণে হয় কি যেতিয়া জংগল জংগল থাকিছে ৰোজ জীৱন ৰোজ মৃত্যু সেইটো যেতিয়া চোৱাৰ পিছত আপুনি এতিয়াও জিন্দা আছে তো সেই লাইফৰ যি কদ্ৰ হয় জীৱনৰ প্ৰত্যেক মিনিটৰ কদ্ৰটো বাঢ়ি যায় কি নাজানো কেতিয়া খতম হৈ যাব লাইফটো সেইকাৰণে I have been different. Ab mukhase mo jodi bhalke kaam koribo parise definitely system of thaki korise system hi koraise mane system ko galti nahi dena hai kabhi bhi system is always good more hoy to aspirations ase je korar iccha to iman ase ki system or ala bahirat bahirat koi aro kaam korar mon ase he karone mo kori asu nothing to do with system ajio dinot mo kori asu if government service koribo bisare UPSC should be your target UPSC, IAS baniye, IPS baniye, tal loi bhal platform na hoy. Moi alap social service koribo bisaru, gamot goi jabo bisaru, alap khetiyo koribo bisaru. Hei sobot man jay na. Eno to IPS thaka ki unki bahut zimmedari ase, bahut kaam ase. Apni regular chuti, uno ya to amar okhoma bahut chutiyo pai jay. Bilex to chutiyo na diye. To sob ase, but still, moi gamot goi ki nima chari ma thakibo bisaru. Moi bilex patyekta bike loi moi mon kore, bike loi moi Malabar Hills of goi ghori. বাকি এতিয়া মই খোজকাঢ়ি যাম চিধা ৰামেশ্বৰম বৰিষ্ঠ ক্ৰছ কৰিম গৈ খোজকাঢ়ি গৈ গৈ এতিয়া কেদাৰনাথত গৈ মই বহাৰ ইচ্ছা আছে তো এইসব জিম্মেদাৰী প্ৰশ্ন থাকি নহ'ব সেইকাৰণে ভাবিলোঁ কি ভেকেঞ্চিটো এটা বঢ়াই দিওঁ আমাৰ যিমান আহাৰ ল'ৰা ছোৱালীক এজন মই এৰি দিলে এটা ভেকেঞ্চিও বাঢ়িব আপোনাৰ কাৰণে তো মেৰে পৰা থেংক ইউ বুলি ক'ব লাগিছিলে গুড পাৰ্টিজ মই এতিয়াও এটা প্ৰাউডলি আজি আমাৰ এই ছাৰ্ভিচটো এৰি দিয়া বেলেগ ফালে যোৱা টাইম হৈছে আই এম হেপ্পী যি গাম পাইছোঁ সেইটো আমি কমপ্লিট কৰিছোঁ বা এইটো টাস্কটো কমপ্লিট কৰা হৈছে আৰু গোটেই কাম মোৰ কামটো লৈ আপুনি কথা পাতিব নোৱাৰে মানে বেয়া কথা তো সেইটোৰ এটা ছেটিছফেকশ্যন আছে কি যি কাম হৈছে পেশ্যনেটলি কৰিছোঁ কি যদি এটা টাস্ক আছে যিটো কাম পাইছোঁ মানে কি আমি সৌভাগ্যৱান হওঁ ইয়াত বহুত মান আমাৰ যদি গভৰ্ণমেণ্ট চাৰ্ভিছত থাকোঁ তো টাইমৰ কাৰণে মই এইটো এৰি গৈ আছোঁ কি এনাৰ্জিও আছে তাত টাইমত আছে পইচা নাই তো পইচা পাই যাম মই জানো হা মেৰে পাছ পইচাও চাই লৈ যাম তো বহুত মানুহ এইটো ভাবে কি আছে বহুত পইচা কমাইছে মই কেতিয়া এৰি গৈ আছে হা তো মোৰ চেলেৰি নাপালে পালে ঘৰ বন্ধ হৈ যাব এনেকুৱা অৱস্থাত থাকোঁ মই বাট ষ্টিল তো সেইটো নহয় বাট সেইটো জানো আপোনাৰ যদি আচৰণ ঠিকে আপোনাৰ যদি করার চেষ্টা আছে কোনো বস্তু পয়সা কিনে কিছু নিরূপ কাপি নিরূপ ইমান মানুষ পাই যাব আপনি যদি আপনাকে সাপোর্ট করব আপনার সোশ্যাল ইনিশিয়েটিভ বা যিকোনো আপনি কাম করব বিচারে তো পয়সার কারণে কেতিয়াও না থাকে তো যোনে কাম কোনো টাইপর কাম করব বিচারে ডোন্ট ওয়েট মি সহি ওয়াক্ত আয়ে না তো করেন তো দিস ইজ দ্য টাইম ইয়াহি সহি ওয়াক্ত হয় তো দিস হ্যাজ বিন লাইফ সো কেতিয়াও হিটো না ভাবিব কি কোনো বহুজন ভাবে বহুজন গালি দিব আৰম্ভ কৰে এই এনেকুৱা কৰিছে সেইকাৰণে এৰি দিছে মই মোক ইমান ভালকৈ ট্ৰিটমেণ্ট পাইছোঁ ইমান ভাল ট্ৰিটমেণ্ট বহুত কম অফিচাৰ পায় মোৰ ছিনিয়ৰ্ছ হওক মোৰ বাকী যিমান এক্সিকিউটিভছ আছে পাব্লিক ৰিপ্ৰেজেণ্টেটিভছ সকলোৱে ভাল এইসব নভাবিব আপুনি টিভিত বা কোনো চেনেলত বা ছ'চিয়েল মিডিয়াত দেখি কেতিয়াও নাভাবিব কি কোনো বেলেগ প্ৰভাৱ চেনে চোৱা সেইটো একদম নহয় মোৰ জীৱনটো 12 বছৰ একদম টাইটকৈ জীয়াওঁ বেছি 46 তাৰিখ হ'ব নোৱাৰে তো যেতিয়া হয় না আপুনি জীৱনটো যেতিয়া টপত থাকিব সেই টাইমত এৰি দিব লাগে যেতিয়া লাইফটো ডাউন হৈ আছে তেতিয়া সেই এৰিলে আমাৰ বেয়াটো লাগে না কি আচ্ছা বেটা টাইম খৰাপ চল ৰা তোমাৰ ইছে ছোড় দিয়া তো মেৰা যাব টাইম আচ্ছা চল ৰা তো ছোড় দে স্যাৰ তো কিয় হয় আপে ইজ্জত ডিগনিটি নিজৰ মনত এটা ডিগনিটি থাকে নিজৰ এটা গৰিমা থাকে তো সেই গৰিমা থাকি লৈ মই ধন্যবাদ দিব বিচাৰোঁ সকলক যোনে মোৰ লগত থাকিছে যোনে মোৰ লগত ছাপোৰ্ট কৰিছে আৰু যোনে কেতিয়া ছাপোৰ্ট কৰা নাই তাকো ধন্যবাদ দিব বিচাৰোঁ কিন্তু যদি ছাপোৰ্ট কৰা নাই সেইকাৰণে হয়তো অলপ কোৱালিটিটো ভাল হোৱাৰ চেষ্টা কৰা হৈছে তো সকলোকে আমি ছাপোৰ্ট কৰা নাই আজি ভাই ফেয়াৰৱেল কৰি আছে এটা আমি স্পীচ প্ৰিপেয়াৰ কৰি যাওঁ সেইটো কম এইটো একদম কৰা নাই যে নেচুৰেল হয় সব কিছু তো মই লাষ্ট 2-3 পইণ্টছ আছে যিটো মই কৈ মোৰ সমাপন দিম প্ৰথম যোনে UPSC দিব বিচাৰে 100% গ্ৰ' ফৰ ইট জীৱন কা শুরু কা 10-12 সাল আপুনি দিব ইয়াৰ দেখাৰ কাৰণে আচ্ছা আৰ্মি লৈ যায় চাহে IAS বনিয়ে IPS বনিয়ে
10 12 साल काम करो, जान के करो, सरकार के लिए, गवर्नमेंट के लिए, पब्लिक के लिए, ट्रू सर्विस, IAS IPS whatever, তার পিছত যদি আপনার মনত হয় ইয়েস মই ভাল পাইছো মই থাকিব বিচাৰো থাকো, নবিচাৰিলে মই মন নিচিনা কৰিব ঠিক আছে আৰু বেলেগ আৰু জীৱন আছে, জীৱন আছে, এক জীৱন শ্ৰেষ্ঠ জীৱন, যদি আৰু কিছু কৰিব বিচাৰে তেনে এৰি দিয়ক, বাট প্ৰথম কোৱালিফাই প্ৰুভ ইয়েছ কি মই UPSC কোৱালিফাই কৰিব পাৰিছোঁ, মই এটা গভৰ্ণমেণ্টৰ চাকৰি ভাল পাইছোঁ, এটা পূৰা ভালকৈ কৰিছোঁ, নিজৰ আইডেণ্টিটি প্ৰুভ মানে ষ্টাব্লিছ কৰিছোঁ আৰু আমি যিমান মানুহক হেল্প কৰিব পাৰোঁ বা যি ছাৰ্ভিচ দিব পাৰিছোঁ দিছোঁ, ছেটিছফাই হৈছোঁ, এতিয়া এৰি দিছোঁ। তো সেইটো কৰিব, ডোণ্ট টেক মাই এক্সাম্পল বিহাৰ কেইখনে লড়কে সব IAS IPS হতে ইমান ইমান গৈ গোটেই জেগাত কাম কৰি আছে, দেশ নিৰ্মাণ ৰাষ্ট্ৰ নিৰ্মাণত কাম কৰি আছে, বিহাৰ নিৰ্মাণটো কোনে কৰিব, কি হোৱা দেন অলছো আই থট দিছ এই বাতে আমি যদি না করো কোনে করিব, সেটাও একটা কারণ আছে মই কি তার যাব বিচাৰো, হয়তো মই বিহার দিয়ে স্টার্ট করি হয়তো গোটে দেশর মই কাম করব বিচাৰো, কারণ ছত্তিশগড়ত গিয়ে কাম করব বিচাৰো, ঝাড়খণ্ডত কাম করব বিচাৰো, যত যত ডাক্তার আছে কেতিয়াবা গুই ত্রিপুরাত কাম করব বিচাৰো, অরুণাচল আসামত হয় তো মোৰ সেইটো নহয় ভাবিব কি খালি বিহারত কাম করার কারণে কৈছে, কিন্তু কোৱা হয় চ্যারিটি বিগেন সেট হয় পহলে আপনার ঘর ঠিক করো উসকে বাদ দুনিয়া ঠিক করো, সেই কারণে মোৰ বিহারত যেতে যাওয়াটো হল। তো মই খতম করার আগে সকল থ্যাংক ইউ দিব বিচার ইয়ার লক্ষিমপুরকে যে ভাই লোক বহন লোক আপনাদের যে প্রোগ্রাম অর্গানাইজ কে আপনি ইমান মানুষ আহিছে তাকে আপনার সচ্চে দিল সে কে দেবেন, দিল সে থ্যাংক ইউ কেন চাইতে রিয়েলি গ্রেটফুল টু ইউ ফর দিস দিস রেসপেক্ট, আর সেই রেসপেক্টের কারণে মই বারবার কই থাকো কি যে একটা জেনুইন এটা একটা অর্গ্যানিক রেসপেক্ট মই বেলেগ বেলেগ ডিস্ট্রিক্ট আর জায়গায় কাম করছো, বিহার আজি আপনিও জানে আপনি গম পায় বিহারের যে অবস্থা হয়ে আছে, তো যে আপনি ঘরের লড়া হয় আমার অসমিয়া লড়া যদি অসমর কারণে কাম না করে একটা বিহারী মানুষ ঠিক করাব নয়, এনেকা বিহারের অবস্থা ঠিক করার কারণে একটা বিহারী লড়া লাগে, তাত আপনি অসমপুরা গই করব নয়, তো সেইটাও বুঝব লাগে মোট গোটে দেখি হয় না, মানে তো কেটা লোক বিহার মেরি মাতা হয় মেরি মা হয় তো আসামে মেরি মৌসি তো এসব রেস্টে হ্যাঁ তো ইমান বছর আমার মৌসি কে লিয়ে মেরি মাসি মৌসি মানে মা জেসি তো মেরি মাসি কে লিয়ে মানে কাম করে পুরো মা কে লিয়ে করতে কাম করে মানে বিচার মানে যেতে গাঁও যাও মানে কইসু আর এটা কেউ এই মাথা তাহি যেতে গাঁও যাও না মানে গাঁও দিয়ে গলে সব ধরনের সবাই বহুত IAS IPS বহুত মহত্বপূর্ণ হয় বিহার মেরা ভাইয়া IPS অফিসার মানে ভাইয়া আমার IPS হ্যাঁ আমার ভাইয়া IAS হ্যাঁ তো ভাইয়া কো IPS হ্যাঁ বেটা তোমারে কে কি IPS তোমারে তো কিছু নেই যে আই নট এবল টু হেল্প দেম না উসকো পড়ানে কে কিছু কর সকতা না তার ঘর অবস্থা ভাল করে কো পারিছো কিছু করিব পারিছো খালি এটা টিভিং আছে মোর ভাইটি মোর দেবতা এই দেবতা নি দেব কিছু ভাইয়া দাদা হ্যাঁ মোর ভাইটি বা মোর দাদা বা মোর পুরা IPS হয় বাট হিটু কে মে দিমাগ আর শরীর লেকে যা রাও তো দিল আপকে পাস রখ কে যা রাও তো হিটু সজে মনে রাখিব কে আই অলওয়েজ রিটার্ন ব্যাক এন্ড আই ওয়ার্ক ফর দিস দিস ইজ মাই কান্ট্রি দিস ইজ মাই মাদার ল্যান্ড যেটু ভারত হয় তো অসমর এটা ইজ ইন্টিগ্রেল পার্ট অফ ইন্ডিয়া ইন্টিগ্রেল পার্ট অফ মি নেশন তো সেটি কেতিয়াও মই নাভাবিব কি অসম কি হয়েছে এরা নাই ফিজিক্যালি তার দশ হয়ে আছে হয়তো নাই অ্যান্ড আই উড লাইক টু থ্যাঙ্ক রাইট ফ্রম মাই ফার্স্ট ডে যেটা মই আহিছিল কেতিয়া পরা আজি লোক বহুজন মানুষ লোক কাম করার সুযোগ পাইছো মই সিরিয়াসলি নজানো কেউ কেনে হয়েছে ভগবান সদেব মোক ভাল মানুষ দিছে লগত কেতিয়াও আজি কব নোৱাৰো কি মোৰ লগত একজন আহিছে জনে বেয়া আছে মূলত নাই একাউন্টিং কোনো একজন নাই যাক মই বেয়া কব পাৰোঁ কি মোৰ লগত বেয়া সম্পৰ্ক পাইছিলে মানুহজন কাম কৰা নাই খারাপ আছিলে সেইটো মোৰ টিমটো বেয়া কৰি দিছে একজন এনেকুৱা পোৱা নাই যে এভৰি চিংগল পাৰ্চন হেজ ক্ৰিয়েটেড মি মই গাইড মোক গাইড কৰিছে মোক যেনেকুৱা আপুনি সন্মান দি আছে সেইটো আই এম এ প্ৰডাক্ট অফ দেয়াৰ হাৰ্ড ৱৰ্ক ইভেন লক্ষীপুৰ চাওঁ মোৰ লগত